হ্যালো বন্ধুসকল আর বান্ধবীসকল, আজি আপোনালোকক দেখাব বিচাৰিছো নারী দিবস। আপোনালোকে মনোযোগ দি পেলাই ভিডিওটো চাই থাকক। মই ভিডিওটো এতিয়া আৰম্ভ কৰি আছো, আপোনালোকে মনোযোগ দি পেলাই ভিডিওটো চাই থাকক। ভিডিওটো আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক। মোৰ ভিডিঅ'টো ভাল লাগিলে অৱশ্যে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ছাবস্ক্ৰাইব কৰিলে সবৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' ইয়াতে ধন্যবাদ।